নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ স্বনিৰ্ভৰ নাৰী আঁচনি সন্দৰ্ভত। স্বনিৰ্ভৰ নাৰী আঁচনিত বহুতো মহিলাই ইতিমধ্যে ৰেজিষ্ট্ৰেশ্যন কৰিছিলে। যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰিছে তেখেতসকলৰ বাবে এইটো ভাল খবৰ আহিছে, যিহেতু হস্ততাঁত খণ্ডৰ লগত জড়িত যিসকল মহিলা, সেই মহিলাসকলক অৰ্থাৎ শিপিনীসকলক উৎসাহিত কৰাৰ উদ্দেশ্য আগত ৰাখি অসম চৰকাৰে স্বনিৰ্ভৰ নাৰী আঁচনি গ্ৰহণ কৰিছিল। আৰু স্বনিৰ্ভৰ নাৰী আঁচনিৰ জৰিয়তে স্বনিৰ্ভৰ নাৰী যিটো পৰ্টেল, সেই পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে। ৰেজিষ্ট্ৰেশ্যনৰ ডেট 2022 চনতেই আছিলে, জুলাই মাহত আৰম্ভ হৈছিলে। আৰু যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰিছে তেখেতসকলে উৎপাদন কৰা পৰম্পৰাগত গামোচা, আৰনাই বা অন্যান্য যিকোনো সামগ্ৰী, যিবিলাক হস্ততাঁত সামগ্ৰী হয়, সেই সামগ্ৰীসমূহ বিক্ৰী কৰিব পাৰিব। ইতিমধ্যে অসম চৰকাৰে 100টা ক্ৰয় কেন্দ্ৰ স্থাপন কৰিছে আৰু এই 100টা ক্ৰয় কেন্দ্ৰৰ জৰিয়তে সেইসকল মহিলাই উৎপাদন কৰা পৰম্পৰাগত গামোচা, আৰনাই আৰু অন্যান্য হস্ততাঁত সামগ্ৰী তেখেতসকলে বিক্ৰী কৰিব পাৰিব। চৰকাৰে অসমৰ বিভিন্ন ঠাইত 100টা বিক্ৰী কেন্দ্ৰ মুকলি কৰিছে। স্বনিৰ্ভৰ নাৰী অৰ্থাৎ নাৰী সবলীকৰণৰ দিশে চৰকাৰে গ্ৰহণ কৰা এটা সবল খোজ হয় স্বনিৰ্ভৰ নাৰী আঁচনি। শিপিনীৰ অৰ্থনৈতিক সুৰক্ষা আৰু থলুৱা হস্ততাঁত উদ্যোগক সংৰক্ষণৰ লক্ষ্যৰে ক্ৰয় প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। সমগ্ৰ অসমত পৰম্পৰাগত সামগ্ৰীৰ বাবে 100টা ক্ৰয় কেন্দ্ৰ মুকলি কৰিছে চৰকাৰে। ক্ৰয়ৰ বিভিন্ন দিশসমূহ আপোনালোকে চাওক। আঁচনি গৃহীত নিৰ্দেশাৱলীত উল্লেখিত 31 বিধ পৰম্পৰাগত সামগ্ৰী ক্ৰয় কৰাৰ কথা কোৱা হৈছে আৰু এগৰাকী শিপিনীৰ পৰা মাত্ৰ এবাৰ আৰু সৰ্বমুঠ 100খন বস্ত্ৰ সামগ্ৰীহে ক্ৰয় কৰা হ'ব। অৰ্থাৎ যিসকলে ইতিমধ্যে স্বনিৰ্ভৰ পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে তেখেতসকলৰ পৰা প্ৰতিগৰাকীৰ পৰা 100খনকৈ গামোচাই হওক, আৰনাই হওক বা অন্যান্য যিবিলাক পৰম্পৰাগত বস্ত্ৰ, সেই বস্ত্ৰসমূহ 100খনে ক্ৰয় কৰিব চৰকাৰে। এইখিনিতে আপোনালোকে কেইটামান কথা জানি লওক, যিহেতু আপোনালোকৰ পৰা বস্ত্ৰ তেতিয়াহে ক্ৰয় কৰিব যদিহে আপোনালোকে স্বনিৰ্ভৰ নাৰী যিটো পৰ্টেল, সেই পৰ্টেলত পঞ্জীয়ন কৰি ৰাখিছে। স্বনিৰ্ভৰ নাৰী এই পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰিবৰ বাবে ইতিমধ্যে 5,08,351 গৰাকী মহিলাই আবেদন কৰিছিল। তাৰে এপ্ৰুভ কৰা হ'ল 4,80,080 গৰাকী। এতিয়া এই 4,80,080 গৰাকীয়ে দ্ৰব্যসমূহ বিক্ৰী কৰিব পাৰিব। ক্ৰয়ৰ সময়ত শিপিনীৰ প্ৰয়োজনীয় নথি কি কি লাগিব চাওক। যিহেতু আপোনালোকে বিক্ৰী কৰাৰ সময়ত আপোনালোকৰ হাতত কেইটামান নথি পত্ৰ লাগিব। সেয়া হ'ল কি, স্বনিৰ্ভৰ পৰ্টেলত পঞ্জীয়নৰ নথি আপোনাৰ থাকিব লাগিব, বেংক পাছবুক থাকিব লাগিব আৰু বেংক পাছবুকৰ লগত আপোনাৰ আধাৰ কাৰ্ড সংযুক্ত হৈ থাকিব লাগিব। যদি এইকেইটা আছে তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ উৎপাদিত বস্ত্ৰ চৰকাৰে বিক্ৰী কৰিব পাৰিব। এতিয়া ক্ৰয়ৰ সময়সীমাখিনি আপোনালোকে চাই লওক। চৰকাৰে বিশেষকৈ 13 জানুৱাৰীৰ পৰা আৰম্ভ কৰিছে। 2023 চনৰ 13 জানুৱাৰীৰ পৰা এই প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু 15 দিন কৰ্ম দিনলৈকে থাকিব, অৰ্থাৎ 15 দিন থাকিব। 13 জানুৱাৰীৰ পৰা 15 দিন মানে 28 তাৰিখলৈকে। গতিকে আপোনালোকে 28 তাৰিখৰ ভিতৰত আপোনালোকৰ উৎপাদিত দ্ৰব্য সামগ্ৰীখিনি বিক্ৰী কৰাৰ বাবে এই কেন্দ্ৰসমূহৰ লগত যোগাযোগ কৰিব পাৰিব। সকলৰ ইতিমধ্যে পঞ্জীয়ন আছে, তেখেতসকলে চৰকাৰৰ এই সুবিধা গ্ৰহণ কৰি নিজকে উপকৃত কৰিব পাৰে। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।